ক'ব নোৱাৰো একো ভাষা নাই আচলতে চাব মানে কান্দিয়ে থাকিলো চব কেনেকে জানে এটা মানুহে যে চব একে হৈছে যোনটো মানুহৰ লগত যি হৈ গ'ল ঘটনা চব একে হৈছে ক'ব নোৱাৰো একো দাদাক বহুত মিছ কৰিছো আজি দাদা থাকিব লাগিছিলে বঢ়িয়া লাগিছে ভাল লাগিছে আৰু জুবিন দা ক্লাছ চাইছো আমি বহুত ভাল লাগিছে চিনেমাটো আমাৰ জুবিন দা চিনেমা বহুত বঢ়িয়া লাগিছে জয় জুবিন দা জয় আই অসম হেল্ল' ফাইনেলি অসমবাসী ৰাইজ মই ক'ব নোৱাৰা ভাষা হাৰাই ফেলছি আমাৰ কলিজাৰ টুকুৰা জুবিন গায়ক অসমৰ গৌৰৱ জাষ্টিছ ফৰ জুবিন দা ইয়াৰ অন্তিম চিনেমা ৰৈ ক'ব নোৱাৰো একো চিনেমা বনাইছে ধুনীয়া চবেই চাব লাগে ভাল হৈছে চিনেমাখন বহুত আৱেগ হ'ল শেষবাৰৰ কাৰণে তেখেতক দেখিলোঁ আৱেগিক মুহূৰ্ত শেষবাৰৰ কাৰণে তেওঁক জীৱিত অৱস্থাত দেখাৰ নিচিনা অনুভৱ হৈছে আৰু ভাল হৈছে বঢ়িয়া আছে ভাল হৈছে আৰু আমি বিনয় বিনালে মই দেখা পালোঁ যোনে চাইছে সি কান্দি কান্দি ওলাই আছে কিছুমান হলৰ পৰা ওলাব পৰা নাই তাই সবেকে মই এটাই কথা অনুৰোধ কৰি কৰজোৰ কৰি কৈছোঁ সবেই চিনেমাখন চাব এনেকুৱা ভিডিঅ'খন শ্বেয়াৰ কৰি দিব পৃথিৱীৰ কোনাই কোনাই জানি পৌঁছি যায় সারা বিশ্ব চাব পাৰে সবেই চাব এজন মানুহ জানি বাদ নাথাকে মই নিজেও চাম অলৰেডি মই অনলাইনে টিকেট বুক কৰিছোঁ ময়ো চাম মোৰ ফেমিলি লৈ চাম আপোনালোকে চাব মিছ নকৰিব প্লিজ সবেই চাব মই ক'ব পৰা নাই মোৰ ক'বলৈ ভাষা নাই জুবিনের কথা মনত কৰিলে অনেক অনেক বেয়া লাগে দেখি আছো আৰু 4টা বজাত আহি চিনেমা চোৱা ভাল লাগিল জাষ্টিছ ফৰ ভাল লাগিল বহুত ভাল হয় আৰু এক আৱেগিক মুহূৰ্ত আৰু সকলোৱে এই ধৰণে ককাটোৰ এক পৰিৱেশত আৱেগিক হৈছে একদম বিৰাট আৰু লাষ্টলে আৰু নোৱাৰিলো আৰু ৰখিবলৈ ক'ব ভাষা নাই ইমান ভাল লাগিছে ভাল লাগিল চাই বিৰাট একো ভাষা নাই আচলতে চাব মানে কান্দিয়ে থাকিলো চব কেনেকে জানে এটা মানুহে যে চব একে হৈছে যোনটো মানুহৰ লগত যি হৈ গ'ল ঘটনা চব একে হৈছে চব আহিব চাবলৈ আপোনালোকে চাব সবেই চাব ফেমিলি লৈ সবেই চাব তাই আপোনালোকক কৈছোঁ সবেই চাব আমার জীবনের সিনেমা সবেই চাব আমার কলিজাত হৃদয়ত সবাই জুবিন থাকিবই লাগিব জুবিনক আমি জীয়াই ৰাখিব লাগিব জুবিনৰ সিনেমা আমি বাৰ বাৰ চাব লাগিব যেতিয়ালৈকে অসম থাকিব বিশ্ব থাকিব জুবিনক ৰাখিব লাগিব জুবিনক জীয়াই ৰাখিব লাগিব কোনো এটি লৈ বিজনেছ নকৰিব পলিটিক্স নকৰিব আমাৰ জুবিনে কৈ গেছে না বন্ধু পলিটিক্স নকৰিবা বিজেপি নহয় কংগ্ৰেছ নহয় সবেকে কি মই কৈছোঁ এইটো লৈ কোনো পলিটিক্স নকৰিব বিজনেছ নকৰিব আমাৰ জুবিনৰ চিনেমা
হিন্দু মুছলমান বৌদ্ধ খ্ৰীষ্টান চবেই চাব লাগিব। জুবিন কাকলৈ ঘেণ্টা খাতিৰ কৰা নাই, কৈছে না বন্ধু। ধন্যবাদ। জয় জুবিন দা, জয় জুবিন দা। এইদৰে চকুলো টুকি আহিছে, ছবি শেষ হৈছে কিন্তু এতিয়াও দৰ্শক প্ৰেক্ষাগৃহৰ পৰা ওলাই অহা নাই। লোকে এতিয়াও দৰ্শক প্ৰেক্ষাগৃহৰ পৰা ওলাই অহা নাই, এতিয়াও ছবি শেষ, কিন্তু তাৰপিছতো আৰু যেন কিবা মুহূৰ্তৰ সাক্ষী হয়, তাৰ বাবে আমি সেইধৰণে দেখুৱাই আছোঁ। আৰু সকলো ওলাই যাবলৈও যেন মন নাই। আৰু এই দৃশ্যত মই সেৱাবাচন অমিতাভক অনুৰোধ জনাম এই দৃশ্য দেখুৱাবলৈ। Well, I can only say that it was a very heartfelt experience, and seeing that someone who was here few months back and now isn't, it's quite tragic. আৰু এক শোকাকুল পৰিৱেশ বিৰাজ কৰিছে। সকলোৱে ছবিখন চাই চকু সেমেকি উঠিছে, চকুলো টুকি ছবিখন চাই আহিছে। জয় জুবিন দা, জয় জুবিন দা। চিনেমাখন চাই এনেকুৱা লাগিব যে জুবিন দাই আগতে যেনিবা জানিছিল তাৰ বিষয়ে। আপোনালোকে চাওক, তেতিয়া গম পাব। জয় জুবিন দা। চাই ভাল লাগিছে। আৰু এই ধৰণে দেখা পোৱা গৈছে যে সকলোৰে চকু সেমেকি উঠিছে। কি ক'ম আৰু, ক'বলৈ একো ভাষা নাই, ৱৰ্ডছো নাই একো। বহুত ভাল লাগিলে। আৰু জুবিন দা শেষ চিনেমা অলপ ইম'চনেল ফিল হ'ল। আশা কৰিছোঁ এইটো আৰু চলক। জুবিন দাক আমি অন্তিম শ্ৰদ্ধাঞ্জলি দিছোঁ। সকলো আৱেগিক হৈ পৰিছে, সকলোৱে শ্ৰদ্ধা নিবেদন কৰিছে ছবিখন। ভাল লাগিছে, বহুত ভাল লাগিছে চাই। আৰু আমি দেখুৱাইছোঁ সকলোৱে, কিন্তু সকলোৰে চকু সেমেকা। আমি সেই দৃশ্য দেখুৱাই আছোঁ। লগতে ভাল হৈছে চিনেমাখন, চবে আহক, চবে চাওক, চিনেমাখন চাওক সকলোৱে। কিন্তু দাদাক বহুত মিছ কৰিছোঁ। আজি দাদা থাকিব লাগিছিলে। এই অসমীয়া ইণ্ডাষ্ট্ৰীৰ যিটো এটা মানে যাত্ৰা আৰম্ভ কৰিছিলে দাদা, আজি সঁচাকৈ সফল হৈছে। এতিয়া আমি তেজপুৰ জুবিন ডান্সৰ ফালৰ পৰা আমি ক'ব পাৰোঁ সমূহ ৰাইজ বোলে। নাই, বহুত ভাল লাগিলে। তেওঁ আমাৰ মাজত বৰ্তমান থকাৰ যেনহে লাগি আছে, আমাৰ মাজৰ পৰা হেৰাই যোৱা যেন লগা নাই। হলত বহি থকা সময়ত তেওঁৰ লগত একেলগে থকা যেন লাগিছে, একেলগে থকা নিচিনা লাগিছে। ইয়াতকৈ আৰু কি ক'ম। কি ক'বা? বহুত বেয়া লাগে। আশা কৰিছোঁ যে গোটেই অসমবাসী মানুহক এই মুভিখন চাই কোনো যাতে বাদ নাথাকে, দাদালৈ মৰম কৰি যাতে গোটেই মানুহে মুভিখন চায়। আৰু চকুলো টুকি সকলোৱে চিনেমা হলৰ পৰা ওলাই আহিছে, সকলোৰে চকুত সেমেকা, চকু সেমেকি উঠিছে। ভাল লাগিলে। জুবিন গাৰ্গক বহুত দুখ লাগিছে, কিন্তু তেওঁতে সোনকালে ন্যায় পাব লাগে, আমি সেইটোৱে বিচাৰিছোঁ। আৰু ভাল লাগিলে।